Hello, Namaskar, Mohan Dubam, and welcome to Sachin Dubam Vlogs. Homeyer, Patkapur, Pio Patkapur, Ajibal Bhattam, Mina Kora, Mainset Ahise, Kenekwa, Mainset Ahise, Apunukar, Dekhao Bisharu, Aru, Mainset Pur, Kenekwa Dam Hobo, Hitu, Khoi, Apunukom, So, this Hai Phal Lage, Channel, Subscribe, Koi, Dibo, Notun Channel, Aru, Bolok, Chao, Kenekwa, Patkapur, Bhattaman, Bhattaman, Manama, Dukaran, Ahise, Bolok. বর্তমান দোকানত পাঁচ জোৰ মাত্র আমাৰ মিনাকৰ কাপোৰ আহি আছে মেইন ছেট ডিজাইন গিতা আপোনাক দেখাব বিচাৰিছো ডিজাইন গিতা আপোনাক আহিছে ফার্স্টটো দেখাই দিছো আপোনাক এনেকুৱা আহিছে মেইন ছেট হয় মই আজি আপোনাক অকল মেইন ছেট দেখাম যিটো আপোনাৰ বিয়াৰ ফার্স্ট ছেট বুলি কোৱা হয় মেইন ছেটটো আপোনাক দেখাম আমাৰ মাজত আমাৰ ওচৰত বৰ্তমান বগাতে আছে গতিকে মেইন ছেট ক্ৰিম কালাৰ ৰখা নাই খালি মিনাকৰ আহিছে পুরা হেভি ডিজাইন আহিছে যেটো আপনার বিয়াত পিঁধিলে বড় ধুনিয়া লাগিব এইটো ডিজাইনত আহিছে আপনার মিনা করা কাপড় গুণার উপর মিনা করা আছে সম্পূর্ণ কামটো বেডশিট টাইপ করা আছে যেহেতু আমার এনেকুৱা ডিজাইন বেডশিট বলে কোৱা হয় এইটো হচ্ছে মেইন সেট গোটেই চাদাখনতে আপনার গুণার আর রঙার মিনা গুণা আৰু ৰঙা পিনা কাম কৰা হ'ব বৰ ধুনীয়া মেইন ছেট আপোনালোকে ল'ব পাৰে ইয়াত আপোনাৰ তিনিটা পিচ আহিব এখন হৈছে আপোনাৰ ৰিহা ইয়াৰ ভিতৰত আছে আপোনাৰ এইটো ব্লাউজ পিচটো হাতত মানে হাতত আপোনাৰ বহুত ওপৰলৈকে ফুল থাকিব এখন আছে মেখেলাখন মেখেলাখনতো বহুত ওপৰলৈকে ফুল আছে মই ফুলি দেখাব নোৱাৰিম কাৰণ তাত পূৰা পেকিং কৰা আছে কাৰণে ইয়াৰ দামটো আপোনালোকক কম কাপোৰযোৰ কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিব ইয়াৰ পিছত আহি গ'ল ডিজাইনটো প্ৰায় একে এইটো মগৰ ডিজাইন কলকি টাইপৰ ডিজাইন হ'ব ইয়াৰ মাজে মাজে আপোনাক কাম কৰা থাকিব বেডশ্বিট টাইপত এইটো একে ৰঙা মিনা কৰা আছে ডিজাইনটো অকণমান চেঞ্জ হৈছে দামটো খালী ইয়াতকৈ অকণমান কম হ'ব আৰু এই কাপোৰযোৰ প্ৰায় একে থাকিব ইয়াত আপোনাৰ মেখেলাখন অলপ চিম্পল দিয়া থাকিব ব্লাউজ পিচটোতো চিম্পল দিয়া থাকিব আৰু ৰিহাখনো আপোনাৰ চিম্পল দিয়া থাকিব কিন্তু চবতে আপোনাৰ মিনা কৰা থাকিব এই কাপোৰযোৰ দাম কম আৰু কাপোৰযোৰ বৰ ধুনীয়া কাপোৰ এযোৰ ল'ব পাৰে বেছি হেভি নিবিচাৰিলে আপুনি এনেকুৱা কাপোৰ পিন্ধিব পাৰে ইয়াৰ পিছত আহি গ'ল অলপ বেলেগ টাইপৰ দেখাই দিছোঁ এইযোৰত আহি গ'ল মিনাটো অলপ বেলেগ টাইপৰ আজিকালি এনেকুৱাও বিচাৰে চিম্পুলত মিনা কৰা আপোনাৰ মেইন ছেট বিচাৰে এনেকুৱা ল'ব পাৰে যিটোত আপোনাৰ ইয়াত আপোনাৰ যিটো মিনা কৰা আছে পেৰকিন আৰু ৰাণী কালাৰৰ মিনা কৰা আছে কাপোৰযোৰ যিটো মিনা কৰা আছে মিনাটো আপুনি বেলেগ বেলেগ কালাৰটো পাই যাব এনেকুৱা ডিজাইনবোৰ কিন্তু বেয়া নালাগে মেইন ছেটৰ কাৰণে এইটো ডিজাইনো ভাল পিছত আপুনি পিন্ধিব পাৰিব ইয়াতো আপোনাৰ ৰিহাখনত মিনা কৰা থাকিব সৰু সৰু বুটা থাকিব গোটেই ৰিহাখনতে ইয়াত গ্ৰীণ আৰু ৰাণী কালাৰৰ মিনা থাকিব ব্লাউজ পিচটো পূৰা হেভি কাম থাকিব কাৰণ চাদৰখনত কাম কৰা কম আছে কাৰণে ব্লাউজত পূৰা হেভি কাম দি দিছে গোটেই হোল বডি ব্লাউজত কাম থাকিব মেখেলাখনতো আপোনাৰ মিনা থাকিব মেখেলাখন বেছি কাপোৰ নেদেখা পাঁচযোৰ কাপোৰ মাত্ৰ আহিছে আমাৰ কাপোৰকেইযোৰ আপোনাক দেখাই দিছোঁ ইয়াৰ পিছত আহি গ'ল এইটো অলপ বেলেগ ডিজাইনত আপোনালোকক দেখাম এইটো গোটেই হোল বডি কাম থাকিব গোটেই চাদৰখনতে কাম থাকিব এই কাপোৰযোৰ আপোনাৰ বিয়াৰ কাৰণে পাৰফেক্ট কাপোৰ এইযোৰ কাপোৰ আপুনি ল'ব পাৰে কাপোৰযোৰ আপোনাক দেখাইছোঁ কেনেকুৱা লাগিলে কাপোৰযোৰ ক'ব বৰ ধুনীয়া কাপোৰ গোটেই চাদৰখনতে মিনা কৰা আছে গোটেই চাদৰখনতে গুণা কাম কৰা আছে ইয়াত আপোনাৰ অকণো ফাক নাপাব আপুনি কাম নকৰাকৈ অকণো জেগা নাই গোটেই চাদৰখনতে পূৰা হেভিকৈ কাম কৰা আছে তলৰ ডিজাইনটো বেলেগ দিছে তলৰ ডিজাইনটো এনেকুৱা ডিজাইনত দিছে তলৰ ডিজাইনটো অলপ বেড টাইপৰ হয় আৰু কাপোৰযোৰ ব্লু আৰু ৰেড কালাৰ মিনা কৰা আছে ব্লু আৰু ৰেড মিনা কৰা ব্লু ৰেড আৰু গ্ৰীণ মিনা কৰা আছে গোটেইকেইটা কালাৰ কম্বিনেশ্যন ভাল ল'ব পাৰে মজা ইয়াৰ পিছত আহি গ'ল ৰঙা মিনা কৰা আৰু এযোৰ আহিছে এইযোৰ একেবাৰে নতুন ষ্টাইলত আহিছে বৰ্তমান কাপোৰ আপোনালোকক দেখাই দিছোঁ এযোৰ কাপোৰ আপুনি ল'ব পাৰে কিন্তু এইযোৰ কাপোৰ আপোনাৰ মেইন ছেটটো বিয়াৰ কাৰণে একদম পাৰফেক্ট পিছতো আপুনি কাপোৰযোৰ পিন্ধিব পাৰে এই কাপোৰযোৰ দামো আপুনি বৰ বেছি নাপাব দামবোৰ মই কৈ যাম কিমান কিমান দামৰ আৰু আপুনি কাপোৰযোৰ দেখিছে কিমান হেভি কাপোৰযোৰ ৰঙা ৰঙা মিনা কৰা থাকিব কাপোৰ পাঁচযোৰ আহিছিলে পাঁচযোৰ কাপোৰ আপোনালোকক দেখালোঁ কেনেকুৱা পালে কাপোৰকেইযোৰ ক'ব কমেণ্ট কৰিব
যদি এনেকুৱা কাপোৰ আপুনি বিচাৰে, কাপোৰযোৰ দেখাই দিছোঁ আপোনাক, ডিজাইনটো এনেকুৱা ডিজাইন থাকিব, মিনা কৰা থাকিব, ৰঙা মিনা কৰা এনেকুৱা কাপোৰ যদি আপুনি বিচাৰে মোক কণ্টেক্ট কৰিব পাৰে। আৰু আপুনি কমেণ্ট কৰিব, কমেণ্ট কৰিলে মই আপোনালোকক নম্বৰ দি দিম, ফোন নম্বৰ ফোন যদি আপুনি ফোন কৰিব পাৰে। কাপোৰযোৰ কেনেকুৱা লাগিলে পাঁচযোৰ কাপোৰ মোৰ মতে আপোনালোকক ভাল লাগিলে, যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। ছাবস্ক্ৰাইব কৰিলেহে মই চেনেলটো আৰু আগবাঢ়ি যাব, আৰু আগবাঢ়ি গ'লে আৰু আপোনাক ভাল ভাল মই কাপোৰ দেখাই দিব পাৰিম। নেক্সট টাইম আপোনাক আৰু এটা বেলেগ ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ। আৰু এতিয়া আপোনালোকক কৈ দিছোঁ কাপোৰ কেইযোৰ দাম কিমান আৰু কেনেকুৱা ভিতৰত হ'ব পাৰে, কিমান দামৰ ভিতৰত আপুনি এইকেইযোৰ কাপোৰ দোকানৰ পৰা আপুনি ল'ব পাৰে আৰু যাতে ঠগ নাখায়। মই আপোনাক দামকেইটা কৈ দিছোঁ, আপোনালোকে বেছি দাম নিদিব দোকানত, মই যিকেইটা দাম দিছোঁ দামৰ ভিতৰত আপুনি এইকেইযোৰ কাপোৰ কিনিব পাৰিব। যিযোৰ আপোনাৰ একেবাৰে লাষ্টত দেখাইছিলোঁ মিনা কৰা কাপোৰযোৰ, এই কাপোৰযোৰ আপুনি দোকানত 14,000-15,000 ভিতৰত পাই যাব। মিনা কৰা চাই ল'ব, দোকানত বেছি দাম নিদিব আপুনি 14,000-15,000, চাই চাই আছে কাপোৰ চাই চাই আছে, আপুনি ইয়াতকৈ হেভি ল'লে আপোনাৰ 18,000 হৈ যাব পাৰে, 18,000লৈকেও পাই যাব পাৰে আপুনি। এই কাপোৰযোৰ কিন্তু অলপ কষ্টলি হৈ যাব, কাপোৰযোৰ দামটো অলপ বেছি আছে। এই কাপোৰযোৰ আপুনি ল'লে মানে দোকানত আপোনাক এই কাপোৰযোৰ 19,000 ভিতৰত এইযোৰ কাপোৰ আপোনাক দোকানত দিব পাৰে, 19,000তকৈ বেছি আপুনি কাপোৰ নিদিব, 20,000-ৰ ওপৰত নাযাব, তাৰ তলতে আপুনি এই কাপোৰযোৰ দোকানত পাই যাব। কাৰণ গোটেই মই আপোনাৰ একজেক্ট যিটো দাম সেই দামটো মই আপোনাক ক'ব নোৱাৰিম, সেইকাৰণে ভিতৰত কৈছোঁ আপোনাৰ ভিতৰত, তাৰমানে আপোনালোকে বাৰ্গেনিং যদি কৰে বাৰ্গেনিং ল'ব পাৰে, ফিক্স প্ৰাইচ হ'লে আপোনালোকে চাই ল'ব দামটো কেনেকুৱা ঠিক আছেনে, বেছি হৈছে দোকানত দামটো। ইয়াৰ পিছত আহিলে এযোৰ এই কাপোৰযোৰ গোটেই ব্লাউজটোত হেভি কাম কৰা থাকিব। এই কাপোৰযোৰ দামো আপুনি প্ৰায় ব্লাউজত হেভি কাম থকাৰ কাৰণে প্ৰায় 18,000 দিব লাগিব, কাৰণ এই কাপোৰযোৰ মিনা কৰা, ভাল পাব কাপোৰযোৰ বেয়া নহয়। বাকী ৰঙা কিছুযোৰ যিকেইযোৰ আপোনাৰ ৰঙা মিনা কৰা কাপোৰ দেখাইছিলোঁ, এইযোৰ এযোৰ কাপোৰ আছে, এই কাপোৰযোৰ আপোনাক দেখাইছিলোঁ গোটেই হেভি আৰু গোটেইযোতে আপোনাৰ মিনা কৰা কাম আছে, এই কাপোৰযোৰটো প্ৰায় আপুনি 19,000 ভিতৰতে পাই যাব। বাকী ৰঙা আৰু এযোৰ কাপোৰ দেখাইছিলোঁ, সেইযোৰ কাপোৰ অকণমান দাম কম আছে, সেই কাপোৰযোৰ আপুনি দোকানত 18,000 তলত পাই যোৱাৰ পূৰ্ণ সম্ভাৱনা আছে, আপুনি এযোৰ কাপোৰ ল'ব। কাপোৰ কেইযোৰ যদি ভাল লাগিছে গম পাইছে ছাবস্ক্ৰাইবটো কৰি দিব।